হয়, মহিলাবিলাকৰ কেনেকুৱা অৱদান আছিল সেইখিনিও বিষয়েও বাইদেউ আপুনি অলপ কৈ দিলে ভাল আছিল। মহিলাসকল সকলো সময়, বিশেষকৈ অসমীয়া মহিলাবিলাক মৰিবলৈ সকলো সময় প্ৰস্তুত। আমি সেইটো সময় দেখিছোঁ জয়মতী, মূলা গাভৰু তেওঁলোকক দেখিছোঁ যে ৰাজ্যৰ বা ৰজাৰ এগেইনষ্টে মাত মাতিব ক্ষমতা অসমীয়া মহিলাবিলাকৰ আছিল, সাংঘাতিকভাৱে আছিল, কিন্তু সংগঠনৰ অভাৱ আছিল। আমি অসমৰ দেখিছোঁ প্ৰায় সাংগঠনিক যিটো টেণ্ডেঞ্চি, এইটো সাংঘাতিক টেণ্ডেঞ্চিটো কম আছিল কিছুমান ক্ষেত্ৰত। আৰু সংগঠনটো যদি ভালকৈ পালে হয় তেওঁলোকে আৰু বহুত আগবাঢ়ি আহিলে হয়। কিন্তু ইয়াতেও আমি দেখিছোঁ, আমি অসমীয়া মহিলাসকল অপূৰ্ব বোৱনী বুলি গান্ধীজীয়ে কৈছিল। গান্ধীজীয়ে কৈছিল যে অসমীয়া মহিলাৰ বোৱনী আৰু সাহসিকতা সাংঘাতিকভাৱে আছে, আৰু তেওঁ এপ্ৰিচিয়েটো কৰিছিল সেইটো কথাত, আৰু সেইটোৰ ওপৰত তেওঁ লিখিছিল, যাৰ কাৰণে মহিলাসকলক যথেষ্ট প্ৰেৰণা যোগাইছিল। তাৰপিছত আমি দেখিছোঁ উমেন লিডাৰ হেমন্ত কুমাৰী দেৱী বৰদলৈ, পয়েটছ নলিনীবালা বা কবি নলিনীবালা, তাৰপিছত বিজু ফুকন, সুমিত্ৰা ভট্টাচাৰ্যী, কিৰণময়ী আগৰৱাল, স্নেহলতা দেৱী বৰুৱা, চন্দ্ৰপ্ৰভা শইকীয়ানী, তাৰপিছত ৰাজবালা দাস, তেওঁলোকে ডিব্ৰুগড় কংগ্ৰেছ কমিটিৰ সম্পাদিকা আছিল, তেওঁৰ নামটো চন্দ্ৰপ্ৰভা শইকীয়ানী আছিল, ডিব্ৰুগড়ৰ সম্পাদিকা আছিল তেওঁ, আৰু তেওঁলোকে সেয়া মহিলাসকলৰ কাৰণে গঠন কৰিছিল। গঠন কৰি পেলাই তেওঁলোকে আগুৱাই গৈছিল ফ্ৰীডম মুভমেণ্টৰ ফালে বা ফ্ৰীডম স্বাধীনতা স্বাধীনতা আন্দোলনৰ ফালে। 1930 আৰু 31ত আমি দেখিছোঁ মহিলা লিডিং পাৰ্ট লৈছিল, লিডিং পাৰ্ট মানে সক্ৰিয় ভূমিকা গ্ৰহণ কৰিছিল, আৰু তেওঁলোকে মহিলা শক্তি বাহিনী বুলি গঠন কৰিছিল। মহিলাসকলক লৈ পেলাই মহিলা শক্তি বাহিনী গঠন কৰাৰ পাছত গোলাঘাটৰ শ্ৰীমতী স্বৰ্ণলতা বৰুৱাৰ সভাপতিত্বত আৰু ৰাজকুমাৰী মোহিনী গোহাঁই আৰু বসন্তলতা তত্বাৱধানত পিকেটিং আৰু ব্ৰিটিছৰ এগেইনষ্টে অসহযোগ আন্দোলন আৰম্ভ কৰিছিল। আৰু তেওঁলোকৰ আছিল সেই সহযোগত সাংঘাতিকভাৱে তেওঁলোকে সক্ৰিয় আছিল। আৰু মই জানো পাৰ্চনেলি মানুহগৰাকীক মই দেখা নাই আৰু তেওঁক মই পাৰ্চনেলি লগ পোৱা নাই, কিন্তু তেওঁৰ বোৱাৰী, তেওঁৰ নাতি অতনু শইকীয়াৰ লগত মোৰ খুব ভাল আছিল, আৰু অতুল শইকীয়া তেওঁৰ লগতো আমাৰ খুব এটা সম্পৰ্ক, ভাল সম্পৰ্ক আছিল, মনত পৰে তেওঁলোকৰ কথা। আৰু তাৰপিছত মই গম পাইছিলোঁ যে তেওঁলোকৰ ল'ৰা বা নাতিৰ যিটো তেওঁলোকৰ টেণ্ডেঞ্চি সেইটো হয়, তেওঁৰ আইতাকৰ তেজ তেওঁলোকৰ গাত আছিল, অতনুৰ আছিল। তাৰপিছত মই আমি জানো যে শইকীয়ানীয়ে গাঁৱে গাঁৱে ঘৰে ঘৰে গৈ পেলাই মহিলাসকলক জাগ্ৰত কৰাৰ চেষ্টা কৰিছিল, বোৱনী নিজে। আৰু সেইটো সময়ত আমি দেখিছোঁ গান্ধীজীয়ে আহি পেলাই অসমৰ চৰকাৰ সেই প্ৰচলনটো খুব বেছিভাৱে কৰিছিল, বস্ত্ৰ বৰ্জনৰ হেৰি দিছিল। সেইটো কাৰণে আমাৰ কিন্তু বস্ত্ৰ বৰ্জন কৰিলেও অসমীয়া মানুহৰ বা অসমীয়া মহিলাৰ কোনো অসুবিধা নহয়, কাৰণ প্ৰতিটা ঘৰত, তুমি গাঁৱত যাবা, গাঁৱৰ ঘৰে ঘৰে আজিও শিশুৰ পৰা, ছোৱালী শিশুৰ পৰা আৰম্ভ কৰি 90-100 বছৰীয়া বয়সস্থ মহিলাবিলাকেও কেনেকুৱা তাঁত দিব লাগে, কেনেকুৱা বুব লাগে, গোটেইখিনি জানে। সেইকাৰণে বস্ত্ৰৰ কাৰণে অসমীয়া মহিলাই কোনোদিন পৰনিৰ্ভৰ হৈ থাকিব নালাগে বুলিয়ে মই ভাবোঁ। তেওঁলোকে সেইটো সময় জাগ্ৰত কৰিবৰ কাৰণে প্ৰতিটা জিলাত, প্ৰতিটা গাঁৱত সোমাই গৈছিল, আৰু সোমাই গৈ তেওঁলোকে হেৰি কৰিছিল যে কেনেকুৱা কাপোৰ বুব লাগে, লগতে কেনেকুৱা আমি স্বাধীনতাৰ কাৰণে নিজকে সাজু কৰি ৰাখিব লাগিব আৰু ওলাই আহিব লাগিব, আৰু মাদক দ্ৰব্য বা যিকোনো বেয়া বস্তুৰ পৰা আমি কেনেকুৱা নিজকে আঁতৰাই ৰাখিম, সেইটো তেওঁলোকে শিক্ষা দিছিল। আৰু এইটো কথা সঁচা, এজনী মহিলা যদি ঘৰত জাগ্ৰত হয় তেতিয়াহ'লে বহুত কুকাৰ্য ঘৰখনত নহয়, আৰু যেতিয়া ঘৰখনত নহয় তেতিয়া সমাজত নহয়, আৰু সমাজত নহ'লে দেশতো নহয়, সেইটো এটা বিশ্বাস আমাৰ মাজত আছে।
তেওঁলোকে সেইটো কৰিছিল আৰু পিকেটিঙৰ সময় তেওঁলোকেও ছাত্ৰসকলৰ লগত জনসাধাৰণৰ লগত আগুৱাই প্ৰথম মানে প্ৰথম লাইনতে তেওঁলোকে থিয় দিছিল যে আমি দেশৰ কাৰণে মৰিব পাৰোঁ আৰু জীৱ পাৰোঁ আৰু সেইটো আমি দেখিছিলোঁ কনকলতাৰ মাজত কাৰণ কনকলতা বৰুৱাই যেতিয়া মাত্ৰ 18 বছৰ বয়স তেওঁক মানা কৰা হৈছিল তেওঁক কৈছিল তুমি নাযাবা তোমাৰ বয়স বহুত কম কিন্তু তেওঁ কৈছিল যে মই দেশৰ কাৰণে মৰিবলৈ ভয় নকৰোঁ আৰু তেওঁ মৰিছিল আৰু মৰি দেখুৱাইছিল যে অসমীয়া মহিলাবিলাকেও নিজৰ দেশৰ কাৰণে নিজৰ প্ৰয়োজনীয়তাত আত্মহনন বা আত্মত্যাগ কৰিব পাৰে কিন্তু কনকলতাৰ বিষয়ে আমি খুব বেছি এটা ক'তো দেখা নাপাওঁ নেশ্যনেল হিষ্ট্ৰীত ক'তো আমি বেছিকৈ দেখা নাপাওঁ হয় মইতো ইতিহাসৰ তুমিও চাগে ইতিহাসৰ কিন্তু তুমি ক'ত দেখিছা কনকলতাৰ আৰু যদি তুমি তাক তাকো মডাৰ্ণ পিৰিয়ড পঢ়া তেতিয়াহে তুমি দুই এক লাইনত আমি পাইছিলো যে মডাৰ্ণ হেৰিত কনকলতা বোলা কোনোবা এজনী আছে সেই সেইখিনি আৰু তাৰ তেওঁক বীৰ বালা বুলি কোৱা হৈছিল আৰু তেওঁ বীৰৰ নিচিনাই মৃত্যুবৰণ কৰিছিল সেইটো যদি আমাৰ নেশ্যনেল লেভেলতো লিখা হ'ল হয় ভাল লাগিলে হয় বহুতে জানিলে হয় কাৰণ আমি বহুত কথা বাহিৰত গ'লে আমি ক'ব নোৱাৰা হৈ যাওঁ কাৰণ আমি অসমৰ গৌৰৱ কঢ়িয়াই নিব পৰা অকলে এজনী বা দুজনীৰ নহয় আমি চবে লগ লাগি আগুৱাই যোৱাটো আমাৰ কাৰণে বহুত দৰকাৰ প্ৰয়োজন বুলি মই ভাবোঁ যদি আমাৰ নিজৰ স্বীকৃতি বা আমাৰ নিজৰ চিনাকি দিব লাগে তাৰপিছত বাইদেউ অসমীয়া ছাত্ৰসকলৰ ভূমিকাৰ বিষয়ে আমি গম পালোঁ আপোনাৰ পৰা স্বাধীনতা সংগ্ৰামত অসমৰ মহিলাসকলে কেনেকৈ এটা সক্ৰিয় ভূমিকা গ্ৰহণ কৰিছিল সেই বিষয়েও গম পালোঁ হয় মহিলাবিলাকৰ মাজত তাৰপিছত আমি জানো যে চন্দ্ৰপ্ৰভা শইকীয়ানীক পিকেটিং কৰি থাকোঁতে তেওঁক জেললৈ প্ৰেৰণ কৰা হৈছিল 1.5 বছৰ তেওঁ জেলত আছিল জেলত থাকোঁতে আকৌ উলিয়াই আনি বৰপেটাত ৰখা হৈছিল আৰু বৰপেটাত এটা এজনী তেওঁৰে লগৰ কোনোবা এজনীয়ে গৈ পেলাই এদিন তেওঁক মৃত্যু অৱস্থাত দেখা পালে আৰু তেওঁলোকে ক'লে যে এইটো কলেৰাৰ তেওঁ মৃত্যু হৈছিল সেই তাৰপিছৰ পৰাই মহিলাসকল আৰু জাগ্ৰত হ'ল যে তেওঁ যেতিয়া এনেকুৱা কৰি মৃত্যু হ'ল খুব সাধাৰণভাৱে বহুতে হয়তো ল'ব পৰা নাই ময়ো ল'ব পৰা নাই কলেৰাত হঠাৎ মানুহ এগৰাকী একো নজনাকৈ একো হেৰি নোহোৱাকৈ কেনেকুৱা মৃত্যু হ'ল তেওঁৰ মৃত্যুৰ কোনো হেৰি নাই যিয়ে হওক তাৰপিছৰ পৰাই আমি দেখিছোঁ সক্ৰিয় ভূমিকা তেওঁলোকে সেই তাহানিৰ পৰা জয়মতীৰ পৰা একদম হেৰিলৈকে 1947লৈকে মহিলাসকলৰ সক্ৰিয় ভূমিকা অসমত ফ্ৰীডম মুভমেণ্টত আছিল তাৰপিছত বাইদেউ আমি অলপ সাধাৰণ জনতাই কেনেকৈ যোগদান কৰিছিল কৃষকৰ বিষয়ে আমি ইতিমধ্যে আলোচনা কৰিলোৱেই তাৰপিছত আমি দেখিছোঁ জাতীয়তাবাদৰ জন্ম মধ্যবৃত্ত শ্ৰেণীৰ উত্থান হয় কাৰণ আমি প্ৰথমে অভিজাতবিলাকক দেখিছিলোঁ মণিৰাম দেৱানৰ পিছৰ পৰা মধ্যবৃত্তৰ জাগ্ৰত খুব প্ৰয়োজন কাৰণ আমি দেখিছোঁ মিডিল ক্লাছত ফ্ৰেন্স ৰিভলিউশ্যন চোৱা মিডিল ক্লাছৰ কাৰণে হৈছিল মিডিল ক্লাছ মানে যিবিলাক ধৰা উকিল ক্লেৰিকেলত জব কৰে বা বিজনেছ কৰে এওঁলোক কিছুমান ক্ষেত্ৰত বেছি ভুক্তভোগী ফ্ৰান্স ৰিভলিউশ্যনতো আমি দেখিছোঁ তেওঁলোকেই আছিল কৰদাতাৰ মাজত বেছি কৰ বেছি দিব লাগে কিন্তু সুবিধা কম ভোগ কৰে আৰু যিবিলাক একদম তলতীয়া তেওঁলোকক বহুত সময় কনচিডাৰ কৰি দিয়া হয় কিন্তু আমি সদায় মিডিল ক্লাছৰ মানুহবিলাক সদায় ভুক্তভোগী আৰু সেই মিডিল ক্লাছৰ মানুহৰ পৰাই আৰম্ভ হ'ল জাগ্ৰত তাৰপিছত এই মানুহবিলাক যেতিয়া ওলাই আহিল তেওঁলোকৰ আৰম্ভ হ'ল আৰম্ভ কৰিলে বৈপ্লৱিক আন্দোলন তেওঁলোকে দেখিলে ব্ৰিটিছৰ পৰা আদায় কৰিব হ'লে আমি এনেই আমাক ব্ৰিটিছাৰবিলাকে নিদিব আৰু বহুতকেইটা আমি এক্ট দেখা পাওঁ তেতিয়াৰ দিনত বহুতকেইটা এক্ট হৈছিল যিটো এক্টবিলাকৰ কাৰণে ব্ৰিটিছৰ পৰা তেওঁলোকে হেৰাচমেণ্ট হৈছিল আৰু মধ্যবিত্ত শ্ৰেণীৰ মানুহ সেইটো সময়ত ভয় খাইছিল এটা হ'ল ভাষাটো নোহোৱা হৈ গৈছে কাৰণ চৰকাৰী ভাষাটো হ'ল বেংগলী ভাষা বেংগলীৰ প্ৰাদুৰ্ভাৱ বেছি হ'ল ইষ্ট বেংগলৰ পৰা প্ৰায় মানুহবিলাক উভতি আহিল মানে আহিল আৰু উভতিটো অহা নাই কোনোদিনে নাছিল কিন্তু আহিল আৰু এটা সময় দেখিছোঁ চিলেট ডিষ্ট্ৰিক্টটো কেতিয়াবা অসমৰ লগত লগাই দিছে কেতিয়াবা অসমৰ লগত বিচ্ছিন্ন কৰি দিছে কেতিয়াবা নি পেলাই কছা কাছাৰৰ লগত লগাই দিছে যাৰ ফলতে মানুহবিলাকৰ মধ্যবিত্ত মানুহবিলাকে সাংঘাতিকভাৱে বহুত
ভুগি হব ধরলে আর প্লাস হল শিক্ষিত হব ধরলে কারণ কেবাটাও কলেজ আরম্ভ হল স্থাপন করা হল সিলেট ডিস্ট্রিক্টর কলেজ আরম্ভ হল গুয়াহাটিত কলেজ আরম্ভ হল লরা ছাত্রবিলাকে সুবিধা পালে বা সাধারণ মানুষবিলাকে শিক্ষার সুবিধা এটা পালে কিন্তু চাকরির হেৰি নোহোৱা হয়ে গেল তার মানে ব্রিটিশ বিলাকে সদায় এটা দেখি আমি সেই কি কয় মানে ডিভাইডেশন পলিসি এটা সদায় গ্রহণ করেছিল পার্টিকুলারলি দেখি নিজের সুবিধার কারণে কেতিয়াবা মুসলিম বিলাকর ফরে হয়েছে কেতিয়াবা বঙালী বিলাকর আর সেই সময় মেক্সিমাম বঙালী মানুষবিলাকক কেরানি চাকরিবিলাকত মকরল করবলে ধরলে বঙ্গদেশের পর আহা এইটার ক্ষেত্রে অসমিয়া বিলাকে ভাবিলে এতিয়া আমার স্থান কাল গোটেখানি যাব আমি যদি এতিয়া আগুয়াই না যাও আর কর কাতলর কারণে বহুত হ্যারাসমেন্ট হয়েছিল আর কিছু আমি তারপর দেখি সেইটো আসলে শিক্ষার প্রসারের কারণে হয়েছিল বেশ শিক্ষার প্রসারের কারণে এই বস্তুবিলাক উঠিছিল তারপর আমি দেখি চাহপাত আর ব্যবসায়ী চাহপাত আবিষ্কার আর ব্যবসায়ী কারণ ব্যবসায়ীবিলাক চাহপাত যেতিয়া উলাই আহিল আর ব্যবসায়ী পার্টিকুলারলি হল কি মারোয়ারি শ্রেণী আর ব্রিটিশ শ্রেণী ব্রিটিশবিলাকে মাটিবিলাক দখল করিব ধরলে মারোয়ারিবিলাকে আহি বিজনেস করবলে ধরলে অসমিয়ার স্থানচ্যুত হল অসমিয়াবিলাকে ভাবিলে জেনারেল পিপুলেও ভাবিলে যে আমার ইয়াতে করবলগিয়া একই নাই আমি বহি থাকিলে নহব আগুয়াই যাব লাগিব সেই আগুয়াই যাওয়ার একটা টেন্ডেন্সি মাজত আছিল আর মই কৈছো অসমৰ কৃষি সমাজটুত আছিল তারপর সেই উদ্দেশ্যে এই নিজের প্রয়োজনীয়তা খানি পুরাবর কারণে জগন্নাথ বড়ুয়ার তত্ত্বাবধানত 1875-84 চনলৈকে আমি দেখা পাইছো যোরহাটত ভিতরত যোরহাট সার্বজনীন সভা গঠন করেছিল 1892 সনত এই সভার তরফের স্থানীয় লোকের নিয়োগের উপর জোর দিয়ে সরকারের উপর ওসরত আবেদন আরম্ভ করা হয়েছিল 1884 সনত স্থাপন হয় তেজপুর রায়ত সভা এই সভার গুড়িত আছিল হরিবিলাস আগরওয়ালা লম্বধর বরা লক্ষ্মীকান্ত বরকাকতি ইত্যাদি এই সভান মূলত প্রজার উপর বহুয়া উচ্চ হারের খাজনার বিরোধিতা করা হয়েছিল এইদরে 1886 সনত শিলং এসোসিয়েশন আরম্ভ হয় নগাঁও রাইজ সভা আরম্ভ হয় আপার আসাম এসোসিয়েশন আরম্ভ হয় আরম্ভ হওয়ার লগেলগে মানুষবিলাক বহুত কথা নাজানা কথাবিলাক বা অজান কথা বুঝবলে ললে তারপর আরম্ভ হল 1885-ত আমি দেখি ইন্ডিয়ান ন্যাশনাল কংগ্রেস আর সেইটার একটা শাখা অসমতো আরম্ভ হয়েছিল এই শাখাবিলাক জাতীয় কংগ্রেসের গঠন হওয়ার লগেলগে একটা সর্বভারতীয় সংগঠনের লগত অসমৰ শিক্ষক আর শিক্ষিত সমাজের একটা যোগাযোগ আরম্ভ হল সেই আরম্ভ হওয়ার লগেলগে মানুষবিলাকে বাহিরা কথাবিলাক জানিব ধরলে আর ইয়ার কিছু মানুষ কলিকতাত গৈ পেলায় পড়িব ধরলে তারপরও কিছু কারণ আমি জানো কলিকতার বেঙ্গলীবিলাক বহুত আগর পরাই ব্রিটিশের উচ্চশিক্ষিত আর ব্রিটিশের এগেইনস্টে মাত মাতি আহিছে বহুত আগতে সেই কারণে ব্রিটিশবিলাকে কৈছিল বেঙ্গলী থিংস টুডে ইন্ডিয়া থিংস টুমরো এইটা বড় ডাঙর কথা কারণ বঙালী আজি যেটু ভাবে গোটেই ভারতবর্ষে কালি কাইলে হে ভাবিব সেইটো কথা বঙালী মানুষ মাজত আমি দেখা পাইছো কারণ তেওঁলোকে বহুত আগৰ পৰা আর তেওঁলোকে বহুত ভুক্তভোগী আমি তাহানির পৰা দেখিছো যেতিয়া নবাববিলাকে শাসন কৰিব ধৰিলে তাৰছে লর্ড ক্লাইভ আহিল ওয়ারেন হেস্টিং আহিল আমাকে 200 বছর আগতে তেওঁলোক পরাধীন হল সেই কারণ পরাধীনের সোৱাদটো কি সেইটো তেওঁলোকে ভালকৈ গম পাইছিল আর সেইকাৰণে তেওঁলোকে জাগ্রত আছিল আমাতকে বেছি আর তার এটা সুফল হল কারণ আমার নেইবার স্টেট হয় বেঙ্গল আর যার ফলত আহা যাওয়া চলি আছিল আর মানুষবিলাকেও যথেষ্ট জানিবলে চেষ্টা করেছিল আর সেইটো সময় এই সকল লোকের ভিতর আছিল দেবীচরণ বৰুৱা গোপীনাথ বৰদলৈ কালীকান্ত বৰকাকতি সত্যনাথ বৰা বিপিন চন্দ্র পাল জয়চন্দ্র হোম কামিনী কুমার চন্দ আদি এইদরে জাতীয় কংগ্রেসের দরে এক সর্বভারতীয় অনুষ্ঠান সম্পর্ক আহি অসমিয়া শিক্ষিত আর মধ্যবিত্ত শ্রেণীটে
অসমত তেনে এক ৰাজনৈতিক সংগঠন কৰাৰ উদ্দেশ্য সে 1933 চনৰ পৰাই আসাম এছ'চিয়েশ্যন গঠন কৰিছিল। তাৰপিছত 1905 চনত অসম এছ'চিয়েশ্যনৰ প্ৰথম বৈঠক হয় ডিব্ৰুগড়ত। তাৰ 1905 চনৰ মানতে বংগভংগ আন্দোলনৰ পিছৰ পৰাই আমাৰ সজাগতা বৃদ্ধি পাই যায় আৰু তেতিয়া শিক্ষিত সমাজো যথেষ্ট পৰিমাণে বাঢ়ি যোৱা যায় যোৱা দেখিছোঁ আমি। তাৰপিছত মানিকচন্দ্ৰ বৰুৱা, ঘনশ্যাম বৰুৱা, ফণীধৰ চলিহা, তৰুণৰাম ফুকন, নবীন চন্দ্ৰ বৰদলৈ আদি প্ৰায় সকলো সদস্যই পিছলৈ বিধান পৰিষদৰ সদস্য হয়। তাৰপিছত তৰুণৰাম ফুকনক দেখিছোঁ লিডাৰশ্বিপ লোৱা। তাৰপিছত আমি 1919 চনত দেখিছোঁ ৰাওলাট এক্ট, যিটোৱে সাংঘাতিকভাৱে আমাৰ ইণ্ডিয়ানবিলাকক হাৰ্ম কৰিছিল। চেষ্টা কৰিছিল তেওঁলোকে বাৰে বাৰে দমন কৰিবলৈ, কিন্তু একচুৱেলি তেওঁলোকে সেইটো পোৱা পৰাও নাছিল। তাৰপিছত আমি দেখিছোঁ মল্লে মিন্ত সংস্কাৰ অসম, এই সংস্থাৰ নৰমপন্থীসকল সন্তুষ্টিৰ বাবে উদ্বোধন কৰা হৈছিল আৰু ই আছিল মূলতঃ কিছুমান সাংবিধানিক পৰিৱৰ্তনহে। 1912 চনত চৰকাৰে বংগ বিভাজন বাতিল কৰি পশ্চিমবংগ আৰু পূৰ্বে পূৰ্ববংগৰ পুনৰ একলগ কৰি দিবলৈ বাধ্য হ'ল। আচলতে এইটো বাধ্য হৈছিল তেওঁলোকে, বাধ্য হৈ পেলাই তেওঁলোকে কি কৰিলে, চিলেট আৰু কাছাৰ জিলাক অসমৰ লগত ৰাখি যোৱাত বঙালী শিক্ষিত হেন্দ্ৰ অসন্তুষ্ট হৈ থাকিল চিলেট আৰু কাছাৰ, কাৰণ কাছাৰী বঙালীবিলাকে খুব বেছি এটা ভাল নাপালে, কাৰণ চিলেটীয়া মানুহবিলাক বেছি টেঙৰ আৰু হেৰি হয়, শিক্ষিত বেছি হয়। তাৰপিছত আমি দেখিছোঁ 1919 চনত ৰায় বাহাদুৰ ফণীধৰ চলিহাই গ্ৰেজিং কৰ ওপৰত কানি বিক্ৰী কৰ কৰি অৰ্জন কৰা ধনৰ গৰিহণা দিয়াৰ দিয়া কলংকিত ধন বুলি কৈছিল তেওঁ, যে গ্ৰেজিং, গ্ৰেজিং মানে জানা নহয়, গ্ৰেজিং মানে সেই যে গৰু চৰাওঁতে যিটো টেক্স দিব লাগে, তাৰ মানে গৰুৱে খোৱা ঘাঁহৰ ওপৰতো ব্ৰিটিছবিলাকে টেক্স লগাই দিলে, কানিৰ ওপৰত লগাওক বাৰু সেইটোতো আমি দেখি আহিছো, কিন্তু সেই গৰুৱে খোৱা হেৰিৰ ওপৰত যদি টেক্স লগায় স্বাভাৱিক এটা ইনচাল্টিং বুলি মই ভাবো, অপমান কৰা হয় আৰু। তাৰপিছত আমি দেখিছোঁ প্ৰথম বিশ্বযুদ্ধ, প্ৰথম বিশ্বযুদ্ধ ভাৰতে প্ৰথমতে ইচ্ছা নাছিল জইন কৰাৰ, কিন্তু বহুতে কৈছিল যে আমি যদি জইন নকৰোঁ তেতিয়া যিমানে হওক চৰকাৰ আমাৰ, ব্ৰিটিছ গভৰ্ণমেণ্টে আমাক শাসন কৰি আছে, তেওঁলোক আমাৰ, সেইকাৰণে কিছুমান ক্ষেত্ৰত তেওঁলোকৰ আমি সহযোগ কৰিম। আৰু সেইমতে অসমৰো বহুত মানুহে সেইটো সময় সহযোগ কৰিছিল, কিন্তু তাৰ বিনিময়ত যে গভৰ্ণমেণ্টে কিবা দিব সেইটো কিন্তু কোনোদিনে দিয়া নাছিল। তাৰপিছত আমি দেখিছোঁ অসহযোগ আন্দোলন, মই কৈছোঁৱে এইটো আমি হেক কৰিছোঁ, অসমৰ ছাত্ৰ সন্মিলনৰ ওপৰতো যথেষ্ট আমি হেৰি দিলোঁ, আলোচনা কৰা হ'ল, মহিলাসকলৰ ওপৰতো কৰা হৈছে। তাৰপিছত আমি দেখিছোঁ অসমৰ স্বৰাজ দল গঠন আৰু সাম্প্ৰদায়িকতা। স্বৰাজ দল কেনেকুৱা হ'ল, তেওঁ কংগ্ৰেছ সাবেক নীতি অনুসৰণ কৰি সুচাৰুৰূপে পদ্ধতিৰ আগবঢ়াই নিলে নেতা আগবঢ়োৱাসকল আছিল গান্ধী, ৰাজেন্দ্ৰ প্ৰসাদ, ৰাজা গোপালাচাৰী আদিৰ বিপৰীতে পৰিৱৰ্তন বিচৰা নেতা আছিল চিত্তৰঞ্জন দাস। তেওঁ কৈছিল কিছুমান পৰিৱৰ্তন কৰিব লাগিব, কিন্তু চিত্তৰঞ্জন দাস বেছিদিন বাচি নাথাকিল, তেওঁৰ মৃত্যু হোৱাৰ কাৰণে দলটো ভাঙি গৈছিল। আৰু এই দলৰ শাখা দল হিচাপে অসমতো 1923 চনত তৰুণৰাম ফুকনৰ সভাপতিত্বত অসমৰ স্বৰাজ দল হিচাপে এটা সংগঠন গঠন হৈছিল। অৱশ্যে অসমত এইটো বেছিদিন চলা নাছিল, তাৰ কাৰণ আছিল সদস্য সংখ্যা কম হোৱাৰ কাৰণে। তাৰপিছত লাগিল মুছলিম লীগৰ লগত, আমি দেখিছোঁ মুছলিমবিলাক হিন্দু যিমান পাৰ হৈ আহে বংগদেশৰ পৰা, আজিৰ যিটো বংগদেশ বা বাংলাদেশ, তাতকৈ বেছি মুছলিম সোমাই আহে বেছি, আৰু তেওঁলোক আছিল অসমীয়া মানুহৰ এটা মূৰৰ বিষ, কাৰণ ধৰ্মক ব্ৰিটিছবিলাকে সদায় চেষ্টা কৰিছিল ধৰ্মক ডিভাইড কৰিবৰ কাৰণে হয়, আৰু তেওঁলোকে মুছলিম কিছুমানক খুব বেছি সুবিধা দিছিল, আৰু সেইটো সময় ছাদুল্লাহতেও কিছুমান সুবিধা হেৰি কৰিছিল আৰু মুছলিম লীগৰ কাৰণে। তাৰপিছত আমি দেখিছিলোঁ জিন্নাই নিজেই উঠাইছিল যে আমাৰ পাকিস্তান লাগে বা পূৰ্ববংগ আৰু পশ্চিম পাকিস্তান মিলি পেলাই
এটা দেশ লাগে যেটো টোটেলি মুসলিম দেশ হব। তেতিয়াও কিন্তু আমার নেতাসকলে বহুত কথা বুঝি পোৱা নাছিল। গান্ধীজিয়ে খুব সহজভাবে এইটো লৈছিল, যার কারণে আমি ভুক্তভোগী সাকে তারপিছতো এতিয়ালৈকে হয়ে আছো। আর এইটো আসলতে ব্রিটিশ বিলাকর ডিভাইড এন্ড রুল পলিসি আছিল, আর তেওঁলোকে সেইটো কৰি ভালো পাইছিল। তেওঁলোকে তার মানে তেওঁলোকর এটাই ইচ্ছা আছিল বাই হুক এন্ড ক্রুক অসম ভারতবর্ষখনত স্বাধীনতা নিদি পেলায় শাসন করা, পরাধীন করে রাখিব, আর তার মাজত অসম এখন আছিল। অসমর বেশি দিন করিব পারা নহলেও তেওঁলোকে যথেষ্ট করেছে। 1826ৰ পৰা তেওঁলোকে করিয়ে গৈছে শাসন। মুসলিম লীগৰ ফর্ম হল, তারপিছত 1926 চনত আমি দেখিছো কংগ্রেসের মহাসভা। মহাসভা হওয়ার লগে মানুষ বেশি জাগ্রত হল, কারণ যিকোনো মহাসভাত আমি দেখিছো সাধারণ মানুষের জয়নিং, কারণ দূরত গেলে কি হয়, দূরত হলে মানুষ ইমান যাব নোৱাৰে, কিন্তু নিজের যেতিয়া প্রদেশ বা দেশত হয় তেতিয়া বহু মানুষ যোগদান করব পারে। আর যোগদান করাত লিডার বিলাকে খুব গরম গরম কথা কয়, আর সেইটো কথার কারণে বহুতে অনুপ্রাণিত হয়ে পেলায় আগুয়াই যায়, নিজের মরণপণ যুদ্ধ দিম বলে আগুয়াই যায়। তারপিছত আমি দেখছি 1927 চনত স্যার জন সাইমনের একটা হেরি, সেইটো একো নাপালে, ইন্ডিয়ায় নাপালে। তারপর লাহোর কংগ্রেসত লওয়া প্রস্তাব মতে 26 জানুয়ারি দিনটো স্বাধীনতা দিবস হিসাবে পালন করা হয়েছিল, কিন্তু সেই সময়তে ইয়াত নেতৃত্বত কিছু বেমেজালি আছিল। তরুণরাম ফুকন, গোপীনাথ বরদলৈ, রোহিণী কুমার চৌধুরী প্রভৃতি এই কেগুলির আগশারী নেতায় আইন অমান্য আন্দোলনত যোগ দিবলৈ ইচ্ছা নকৰি কংগ্রেসের পৰা পদত্যাগ করে পেলায়। করার লগে স্বাভাবিক মানুষ দুইভাগ হয়ে যায়। দুইভাগ হওয়ার লগে কি হল, আন্দোলনটা স্তিমিত হয়ে যায়, দুর্বল হয়ে যায়। আর অথচ অমিয় কুমার দাস, অম্বিকাগিরি রায়চৌধুরী, মোহাম্মদ তৈবুল্লা, সিদ্ধিনাথ শর্মা, হেম বড়ুয়া আদি নেতাসকলে এই প্রস্তাব কার্যকরী করবলে উঠি পড়ি লাগিছিল। ইতিমধ্যে গান্ধীজি দাণ্ডি মার্চ আমি জানো, দাণ্ডি মার্চর পর আকো আরম্ভ হয়েছিল অসমৰ আন্দোলন, বেশ জোরদারভাবে চলি গৈছিল। তারপিছত আমি দেখিছো ঘূৰণীয়া মেল 1930 চনত, ঘূৰণীয়া মেলতো গান্ধীজি একো নাপালে, আকৌ আৰম্ভ হ'ল আন্দোলন, পিকেটিং আৰম্ভ হ'ল, নেতাবিলাকক কাৰাৰুদ্ধ কৰা হ'ল, বহুতে 1 বছৰ 1.5 বছৰ কৰি কাৰাৰুদ্ধ হ'ল, তথাপিও তেওঁলোকে নাপালে। নাপাই পেলাই তেওঁলোকে লাহে লাহে গোটেই ইণ্ডিয়াৰ লগত নেশ্যনেল কনচিয়াছনেছ এটা আগবাঢ়ি আহিল। অসমৰ মন্ত্ৰীসভা আৰম্ভ হ'ল 1935 চনত, 1937 চনৰ ফেব্ৰুৱাৰীত প্ৰাদেশিক বিধান পৰিষদ আৰু বিধানসভাৰ বাবে নিৰ্বাচন পতা হ'ল। অসমতো কংগ্ৰেছ দলে প্ৰতিদ্বন্দ্বিতা কৰিলে, কিন্তু ইতিমধ্যে অসমতো সাম্প্ৰদায়িক মনোভাৱ এনেদৰে শিপাইছিল যে কোনো মুছলিম প্ৰাৰ্থীয়ে মুছলিম লীগৰ বাদ দি কংগ্ৰেছ প্ৰাৰ্থী হ'বলৈ আগবাঢ়ি নাহিল। ফলত অসমৰ বিধানসভাৰ মুঠ 108খন আসনত 33খন আসন কংগ্ৰেছে লাভ কৰি গৰিষ্ঠ সংখ্যক দল হ'ব পাৰিলেও মন্ত্ৰী পৰিষদ গঠন কৰিব পৰাকে সংখ্যা তেওঁলোকৰ নাছিল। সেই সুবিধাৰ্থে গৱৰ্ণৰ ছাৰ ৰবাৰ্ট ব্ৰিডে মুছলিম লীগ, ইউৰোপীয় গোষ্ঠীৰ সদস্যসকল, তৰুণৰাম ফুকনৰ নতুন দল ইউনাইটেড পিপলছ পাৰ্টি আৰু আন কিছু জনজাতির সদস্যর সহযোগত এখন কংগ্রেসী সম্মিলনত মন্ত্রীসভা গঠন করে। ইয়াত নেতৃত্ব থাকে লীগর নেতা সৈয়দ মোহাম্মদ সাদুল্লাহ, আর এই প্রথম অসমৰ প্রধানমন্ত্রী বা মুখ্যমন্ত্রী হিসাবে আমি পাও। তারপর কি হল, তেও কিন্তু বেশি দিন থাকিব নোৱাৰিলে। উচ্চ সদন উঠাই দিয়া, চিফ কমিশনারি উঠাই দিয়া, সীমারেখা লাইন সিস্টেম প্রবর্তন করা, কানির ব্যবসায় বন্ধ করা, খাজনা হ্রাস করা আদি বিভিন্ন দাবিরে সদস্য জর্জরিত সাদুল্লাহ মন্ত্রীসভা বেশিদিন তিষ্ঠি থাকিব নোৱাৰিলে। তারপর আমি তেওঁৰ সলনি দেখিছো গোপীনাথ বরদলৈ। গোপীনাথ বরদলৈও খুব বেশি এটা সাকসেসফুল নহল, আকো সাদুল্লাহ হয়েছিল, কিন্তু সেইটোও বেছিদিন কার্যকরী নহল। কারণ ব্রিটিশের যেটো ইচ্ছা, সেই ইচ্ছা বা আকাঙ্ক্ষা পূরণ করবলে ক্ষমতা সাদুল্লাহ সাহেবর নাছিল
আর গোপীনাথ বরদলৈ দেওৰণ আছিল। তাৰপিছত আমি দেখিছোঁ দ্বিতীয় বিশ্বযুদ্ধ, দ্বিতীয় বিশ্বযুদ্ধত নেশ্যনেল দি আমি দেখিছোঁ গান্ধীজীহঁতে নেহেৰুহঁতে কেইবাটাও আবেদন কৰিছিল আৰু কেইবাটাও হেৰি কৰিছিল তেওঁলোকে যে আমাক, আমি তোমালোকক জইন কৰিম আৰু আমাক তোমালোকে স্বাধীনতা দিবা, অঁ সেইটো এটা হেৰি আছিল। কিন্তু গান্ধীজীৰ কথা আছিল যে যিমানে হওক ব্ৰিটিছ গভৰ্ণমেণ্টটো আমাৰে গভৰ্ণমেণ্ট। তাৰমানে সেইটো সময়ত আমি দেখিছোঁ দুভাগ হৈ গৈছে, জাপান জাৰ্মানী একফালে, জাৰ্মানী সাংঘাতিক হেৰি পাৱাৰফুল, সেইটো সময় হিটলাৰৰ ৰাজত্ব, আৰু এইফালে আমি দেখিছোঁ আন ৰাজ্যবিলাক ইউ এছ এ যোগ কৰা যোগ দিয়া নাই, ইউ এছ এ বহুত পিছতহে যোগ দিছিল, পাছত ইউ এছ এ যোগ দিয়াৰ পিছতহে লাহে লাহে স্থিমিত হৈ আহিছিল, জাপান প্ৰায় শেষ হৈ গৈছিল। আৰু জাপান শেষ হোৱাৰ লগে লগে আমি দেখিছোঁ ফৰৱাৰ্ড ব্লক বা নেতাজীয়ে যিটো গঠন কৰিছিল সেইটো শেষ হৈ গৈছিল। কাৰণ নেতাজীয়ে কি কৰিছিল, ইয়াৰ পৰা প্ৰথম জাৰ্মানীক ছাপৰ্ট কৰিছিল, জাৰ্মানী ছাপৰ্ট কৰি পেলাই তেওঁ জাপানলৈ আহিছিল আৰু জাপানত চেষ্টা কৰিছিল। জাপানত আহোঁতে ইয়াৰে আমি দেখিছোঁ মণিপুৰৰ পৰা ৰেংগুন হৈ পেলাই তেওঁ হেৰি কৰিছিল আৰু তাৰে মানুহ মণিপুৰীৰ পৰা আৰম্ভ কৰি গোটেই নৰ্থ ইষ্টৰ মানুহে নেতাজীৰ দলত যোগ দিছিল। আজিও দুই এজনক আমি পাওঁ নেতাজীৰ দলত থকা মানুহ, তেওঁলোকে নেতাজীক ছাপৰ্ট কৰিছিল। কিন্তু আমাৰ দুৰ্ভাগ্য জাপান হাৰি গ'ল আৰু এইফালে জাৰ্মানী ৰাছিয়া এটেক কৰাৰ লগে লগে তেওঁলোকেও দুৰ্বল হৈ গ'ল, ইউ এছ এ আহি সোমাই গ'ল আৰু স্বাভাৱিক যুদ্ধৰ পৰিণতি বেলেগ ফালে ঢাল খাই গ'ল। আৰু সেইটো সময়ত ভাৰতৰ লগত অসমীয়া বা অসমীয়াও একো নাপালে। কিন্তু তাৰপিছত দুটা আৰম্ভ হৈ গ'ল, এটা এটা হ'ল হিংসাৰ থ্ৰুদি আৰু এটা হ'ল অহিংসাৰ থ্ৰুদি। মহাত্মা গান্ধীজী আগুৱাই গ'ল অহিংসাৰ ফালে আৰু কিছুমান মানুহ আগুৱাই গ'ল হিংসাৰ ফালে। আৰু আমাৰ অসমত আমি দুটা শ্ৰেণীকে পাওঁ, হিংসাৰ ফালতো দেখা পাইছোঁ বেছ বহুতে নিজকে হেক কৰি দিয়া, আৰু অহিংসাৰ ফালেও দেখিছোঁ মানুহবিলাক আগুৱাই অহিংসাৰ পদ্ধতিৰে ভাৰতৰ স্বাধীনতা হেৰি কৰা। আল্টিমেটলি আমি দেখিলোঁ 1947ত উপায় নাপায় 15 আগষ্টত স্বাধীনতা ঘোষণা কৰিলে। বাইদেউ আমি আমাৰ আলোচনাৰ শেষৰ পৰ্যায়লৈ আহিলোঁ। প্ৰিয় শিক্ষাৰ্থীসকল, আশা কৰিছোঁ আপোনালোকে নিশ্চয় এই আলোচনাটোৰ পৰা উপকৃত হ'ব। বাইদেউ আপোনাক আমাৰ ষ্টুডিঅ'ৰ মাজত আজি পাই আমি আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাৰ বহুমূলীয়া সময় আমাক দিয়াৰ বাবে। ধন্যবাদ। মই ধন্যবাদ জনাইছোঁ, আজি মই কিবা এটা দিব পাৰিছোঁ ষ্টুডেণ্টবিলাকৰ, সেইটোৱে আটাইতকৈ মোৰ ডাঙৰ সৌভাগ্য বুলি মই ভাবোঁ। থেংক ইউ। থেংক ইউ।